গুড ইভিনিং সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ আশা কৰিছোঁ আপোনালোকে ভালে আছে আপোনালোকৰ আশীৰ্বাদত আমি মোৰ বহুত বেছি ভালে আছোঁ আৰু আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ দেৰিকৈ যাম সাতটা হ'বই ত' দেৰিকৈ ব্লগটো ষ্টাৰ্ট কৰিছোঁ আজিৰ দিনটো ভিডিঅ' নাই বনোৱা কি হৈছিলে মানে যোৱাকালি সন্ধিয়া বাপ বেটি পূৰা শুলে পিছত ৰাতি তিনিটাৰ পিছত বাপবেটি টোপনি নাই তো দেহাৰ লগত মহো থাকিব লাগে তাইক ফিডিং কৰাব লাগে নহ'লে কাণে আকৌ বাপেকে লৈ অলপ অলপ ঘূৰে আকৌ তাইক খুৱাওঁ আকৌ কাণে এনেকৈ মানে ৰাতিটো পাৰ কৰিছোঁ তো আজি দিনটো দুপৰীয়া ভাত পানী খাই মেলি দেহা মই পূৰা শুইছোঁ বাপেকে হৈছিলে কিন্তু তাৰ অলপ কাম আছিলে তাৰ কাৰণে ওলাই গৈছে পতাপত সন্ধিয়া চাহ পানী দিলে মায়ে পিনাকৈ আহোঁতে ব্ৰেড লৈ আহিছিলে সেয়েদি খালোঁ চাহ মিচিঙৰাবিলাক খালোঁ সদায়বিলাকতো খালিতো বেয়া আজি ব্ৰেডে খাওঁ দেহা খুৱালোঁ কিন্তু তাই লৰ চৰ কৰি আছে তাই অকলে অকলে থাকিবই নোখোজে লগত কোনোবা নহয় কোনোবাজন থাকিব লাগে অথিলেই তাই তই আমাৰ দেহা উঠিলে উঠি চাই আছে ন মা তাইক খুৱাই মেলি খুৱাইছিলোঁহে কিন্তু ভমিনীক কৰি দিছে মাজে মাজে ভমি কৰি দিয়ে ঔ চলি দীঘল হৈছে আমাৰ দেহা চবিত দীঘল হৈছে চাওক হাত ভৰি এনি টাইম নে চুলি দীঘল হৈছে আমাৰ দেহাৰ আমাৰ দেহাৰ চুলি কাটা নাই আমি অকল নিয়মখিনি কৰিছোঁ গৰম দিন আহি তাৰপিছত চুলিখিনি একদম টকলা কৰি দিম নাই মা টকলা কৰি দিম অ কিবা চাই আছে কিবা চাই কাৰণ কথা পাতে তৰাইজ দেহা উঠিলে তাইক ফিডিং কৰাই খোৱাম বুলি ভাবিছিলোঁ কিন্তু তাই কোনো পধ্যেই নোহোৱে এতিয়া আকৌ সামিয়ে আছে কি চাইছা টিকলিং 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 নোহোৱা তুমি নোহোৱা নোহোৱা চাওক চাই আছে এতিয়া তাই নোহোৱে একেবাৰে নোহোৱে এতিয়া দেৰিকৈ খুৱাম দেৰিকৈ শুলে ভাল মানে ৰাতিটো ধুনীয়াকৈ শুই থাকিব পাৰিব চাৰিটামানত চাৰিটা পাঁচটা এনেকুৱা টাইমত সাৰ পাব টেনশ্যন নাই আৰু যদি সোনকালে শুৱাওঁ তেতিয়াহ'লে মানে দুটা বা তিনিটা এনেকুৱা টাইমত সাৰ পায় পিছত আৰু নোহোৱে কোচ মোচে থাকে আৰু অলপ অলপ পিছে পিছে পেচ আপ কৰিব এনেকৈ মানে সাৰেই থাকে অটাইমত সাৰ পাই পিছত আৰু নুশুৱে ঠিক কৈছোঁ মই ঠিক ঠিক কৈছোঁ টেক্লিন টেকেলিং টেকেলিং টেক্লিন টেকেলিং টেকেলিং পিনাক নাই এতিয়া মা আছে অকল মা শুই আছে অ দেহাই শুলে আইতাকৰ ক'লাত আইতাকে কোচাত লৈ শুৱালে আৰু এতিয়া পিনাকৰ লগত শুই আছে একেবাৰে চাওক বাপ বেটি কেনেকৈ হৈ আছে বাপেকৰ বুকুত সোমাই শুই আছে আৰু মায়ে কাৰণে বনাইছে ভাত মোৰ কাৰণে বনাইছে ৰুটি দুপৰীয়া কলফল বনাইছিলে কলফলৰ গ্ৰন্থ বনাইছিলে আৰু কি বনাইছিলে মাছ বন নাছিলে মাছ নাই খোৱা মই কলফুলতে খাইছোঁ আৰু জিলমিল শাক ভাজি কৰিছিলে আৰু নহৰু এইবিলাকে ভাজি ভাজি কৰিছিলে দুপৰীয়া কলফুল চব্জি আলুৰ লগত বনাইছিলে আৰু এতিয়া ৰুটিটো ৰাইজ ৰাতি ভাত পানী খাই মেলি আজৰি হ'লোঁ ভাত খোৱা নাই ৰুটি খালোঁ আৰু এইফালে দেহা হৈ আছে পিনাকো গৈছে খাবলৈ ত' ভিডিঅ'টো এটা সামৰিছোঁ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আকৌ লগ পাম অন্য এটা ভিডিঅ' সৈতে ভালে থাকিব আপোনালোকে বাই বাই